স্বাগতম জানাইছো আপোনালোক। লেটস টকৰ এটা নতুন খণ্ডৰ সৈতে মই আপোনালোকৰ সন্মুখত আহি উপস্থিত হৈছোহি। আমাৰ মাজত আহি উপস্থিত হৈছে আমাৰ এজন বিশিষ্ট অতিথি, আমাৰ অতি শ্ৰদ্ধাৰ সৌম্যদীপ দত্ত ডাঙৰীয়া মহাশয়। আপোনাক স্বাগতম জনাইছোঁ। আপোনাক মই যেতিয়াই লগ পাওঁ আপোনাৰ পৰা বহু কথা মোৰ জানিবৰ মন যায়, আৰু আপোনাৰ লগত কথা পাতি আপোনাৰ যোগেদি এখন পৃথক পৃথিৱীৰ মাজলৈ মোৰ যাত্ৰা কৰিব মন যায়। বহু বিষয় আছে আপোনাৰ লগত আলোচনা কৰিবলৈ, কিন্তু সময় খুব কম। আৰু আলোচনাৰ আৰম্ভণিতে মই দৰ্শকসকলৰ বাবে এষাৰ কথা কওঁ। সৌম্যদীপ দত্ত তেখেত মানুহ এজন, কিন্তু তেখেতৰ কৰ্মৰ এখন ইমান বিশাল পৃথিৱী। মই তেখেতক যেতিয়াই লগ পাওঁ মোৰ সদায় এটাই প্ৰথম প্ৰশ্ন কৰিব মন যায়, কেনেকৈ এয়া সম্ভৱ হয়, এজন ব্যক্তিয়ে ইমানখিনি কাম কৰাটো সম্ভৱ কেনেকৈ। আপোনালোকে আমাৰ যিকেইখন নিয়মীয়া বাতৰি কাকত আপোনালোকে প্ৰায় সময়তে নিয়মীয়াকৈ তেখেতৰ লেখাসমূহ আপোনালোকে পাই থাকে। পূৰ্ণাংগ এক পৃষ্ঠা জোৰা তেখেতে বিভিন্ন সময়ত বিভিন্ন বিষয় লৈ তেখেতে লেখাবিলাক দি থাকে, আৰু সেই লেখনিবিলাক ইমান তত্ত্বগধুৰ যে একো একোটা লেখনিয়ে বহু সময়ত আমাৰ বাবে একো একোটা বিষয়ৰ ওপৰত বিশেষ জ্ঞান দিয়াৰ দৰে লেখনি হয়। আৰু সৌম্যদীপ দাক মই কথা ক'বলৈ সুযোগটো দিম, তাৰ আগতে মই দুটামান কথা কৈ ল'বৰ মোৰ খুবেই ইচ্ছা কৈছে, আপুনি যদি অনুমতি প্ৰদান কৰে। তেখেতৰ এখন বিশেষ কিতাপ মহাপুৰুষ গৌতম বুদ্ধ, আৰু এখন বিশেষ কিতাপ অসমত বৌদ্ধ ধৰ্ম আৰু বৌদ্ধ সংস্কৃতি, এখন বিশেষ কিতাপ বিশেষকৈ অসমৰ বৌদ্ধ ক্ৰীড়াত আপোনালোকে পঢ়িব কিতাপখন। গৌতম বুদ্ধৰ বিষয়ে জানিবলৈ এইকেইখন অতি সমলযুক্ত কিতাপ, আৰু এখন আছে প্ৰতিবাদ প্ৰত্যাশা। বহু সময়ত সৌম্যদীপ দত্তই তেওঁৰ কৰ্মজীৱনত হয়তো বহু প্ৰতিবাদ কৰি আহিছে, প্ৰত্যাশা তেখেতৰ জীৱনত আছে। ভ্ৰমণৰ আনন্দ, ভ্ৰমণ সৌম্যদীপ দত্তৰ দৰে হয়তো ভ্ৰমণ খুব কম ব্যক্তিয়ে কৰিছে, প্ৰকৃতিৰ মাজত সৌম্যদীপ দত্ত থাকি ভাল পায়। শৈশৱ কৈশোৰ সৌম্যদীপ দত্তই প্ৰকৃতিৰ মাজতে কটাইছে, সেইবাবেই সৌম্যদীপ দত্তৰ এখন কিতাপ অসমৰ চৰাই চিৰিকটি, অসমৰ বিনন্দীয়া চৰাই, অসমৰ চিকাৰী চৰাই, অসমৰ বনৰীয়া মেকুৰী, অসমৰ জলচৰ চৰাই, অপৰূপ অৰুণাচল। অৰুণাচলৰ ওপৰত তেখেতে বহুকেইখন কিতাপ উলিয়াইছে, আৰু কাজিৰঙাৰ ওপৰতো উলিয়াইছে। অৰুণাচলৰ ভ্ৰমণ কথা তেখেতৰ এখন বিশেষ কিতাপ, কাজিৰঙা নেশ্যনেল পাৰ্ক তেখেতৰ এখন বিশেষ কিতাপ। সৌম্যদীপ দত্তৰ যিখিনি কিতাপ সেইখিনি প্ৰত্যেকখন একোখন গৱেষণামূলক কিতাপ। মহাশয়, আপোনাৰ অতি সম্প্ৰতি আপোনাৰ গৱেষণাৰ বিষয়বস্তু হিচাপে আপুনি গৌতম বুদ্ধক লৈ এখন বিশেষ কিতাপ বৌদ্ধ ক্ৰীড়াত আপোনাৰ, নহয় জানো, গৌতম বুদ্ধৰ আদৰ্শে আপুনি প্ৰভাৱান্বিত, মহাপুৰুষ গৌতম বুদ্ধ যিজনক বৈষ্ণৱ ধৰ্মত আমি এজন ভগৱানৰ এটি অৱতাৰ আমাৰ বাবে গৌতম বুদ্ধ, গৌতম বুদ্ধৰ আদৰ্শেৰে আপুনি জীৱনটো কেনেকৈ আগবঢ়াই লৈ গৈছে, আৰু গৌতম বুদ্ধৰ আদৰ্শক আপুনি ৰাইজৰ মাজলৈ সমাজলৈ কেনেকৈ আগবঢ়াই লৈ গৈছে? গৌতম বুদ্ধৰ শিক্ষা, মই ভাবোঁ যে বুদ্ধৰ শিক্ষাৰ বাহিৰে, বুদ্ধৰ শিক্ষাক বাদ দিলে আপুনি কোনো শিক্ষা পৰিপূৰ্ণতা নাপাব। পৃথিৱীৰ যিমান তত্ত্বকথা, যিমান ধৰ্মকথা, যিমান গুৰুগম্ভীৰ কথা, মাত্ৰ তিনিটা শব্দৰে তেওঁ বুজাই দিছে, অহিংসা পৰম ধৰ্ম। এই তিনিটা শব্দ যদি আপুনি যিকোনো ধৰ্মৰ পৰা যদি গুচাই দিয়ে, ই ধৰ্ম হৈ নাথাকিব। আপুনি যিকোনো জীৱন দৰ্শনৰ পৰা যদি এইটো গুচাই দিয়ে, এইটো আৰু জীৱন দৰ্শন হৈ নাথাকিব। সেইকাৰণে মহাপুৰুষ গৌতম বুদ্ধ আৰু তেওঁ আৰু কৈছে কেতিয়া, আজিৰ পৰা 2500 বছৰতকৈও আগত, এনেকুৱা নহয় যে তেওঁ এতিয়া কৈছে, 500-600-700 বছৰ আগত কৈছে, 2500 বছৰ আগত তেওঁ এই কথা কৈছে। সাধাৰণ মানুহক তেওঁ মাত্ৰ 5টা শিক্ষাৰ কথা কৈছে। তেওঁ যিসকল মংক, যিসকল ভান্তে ৰিম্পোচে, তেওঁলোকৰ কথাটো বেলেগ, সাধাৰণ মানুহক মাত্ৰ 5টা কথা তেওঁ পালন কৰিব কৈছে। সেই 5টা কথাক বৌদ্ধ ধৰ্মৰ ভাষাত পঞ্চশীল বুলি কয়। আৰু এই 5টা কথা হ'ল কি, মই মিছা কথা নকম, মই চুৰ নকৰিম, মই হত্যা নকৰিম, মই কোনো নিচাৰ দ্ৰব্য ব্যৱহাৰ নকৰিম, আৰু মই ব্যভিচাৰ নকৰিম। বিয়া কৰিবলৈ হাক দিয়া নাই, ব্যভিচাৰ কৰিবলৈ হাক দিছে। এই যে 5টা কথা, আপুনি ভাবক, মোৰ পত্নী সদায় বিচাৰে মই যাতে এই 5টা কথা মানি চলোঁ, মই সদায় বিচাৰোঁ মোৰ পত্নী যাতে এই 5টা কথা মানি চলে, মই বিচাৰোঁ মোৰ ল'ৰা যাতে এই 5টা কথা মানি চলে, মোৰ ল'ৰাও বিচাৰে দেউতাই যাতে 5টা কথা মানি চলে। এই যে সহজ সৰল শিক্ষা, এই যে সাধাৰণ মানুহক
মানুহৰ আত্মশক্তি বিকাশৰ যিটো শিক্ষা সেইটো বুদ্ধই প্ৰদান কৰিছে আৰু সর্বে সত্তা সুখিতা হতো পৃথিৱীৰ সকলো জীৱ সুখত থাকক এই চেতনাটো মহাপুৰুষ গৌতম বুদ্ধ তেওঁৰ ধৰ্মশিক্ষাৰ মাজেৰে মানুহক দিছে যে মানুহৰ ভাল হলে সেই ভালটো চাই পেলাই ভাল পাব লাগে আনন্দ পাব লাগে সেইটোৰ যে প্ৰেক্টিচ সেইটোৰ যে অনুশীলন কাৰোবাৰ ভাল হৈছে সেইটো খাই যে মোৰ মনত আৰু বেছি আনন্দ হ'ব লাগে অলপ যদি আনন্দ হৈছে এই আনন্দটো কেনেকৈ বঢ়াব লাগে কাৰো প্ৰতি বিদ্বেষ ভাৱ ৰাখিব নালাগে তেওঁলোক তেওঁ মানে সব ধৰণৰ বৈষম্য পৰিহাৰ কৰিবলৈ কৈছে সকলো ধৰণৰ বৈষম্য তো বুদ্ধ এনেকুৱা এটা এনেকুৱা এজন শিক্ষক এনেকুৱা এজন গুৰু যাৰ শিক্ষাৰে গোটেই ভাৰতবৰ্ষ ইমান ওপৰলৈ উঠিছিল বুদ্ধ কোন বুদ্ধ ভাৰতৰ ভাৰতৰ মহামুনি পৃথিৱীৰ মানুহে বুদ্ধক যেনেকৈ গ্ৰহণ কৰিছে বুদ্ধ এজন মুনি যাক গোটেই বিশ্বই গ্ৰহণ কৰিছে আজি জাপান আজি কোৰিয়া আজি এণ্টায়াৰ চাউথ ইষ্ট এছিয়া শ্ৰীলংকা সব বুদ্ধৰ শিক্ষা গ্ৰহণ কৰিছে সেইকাৰণে আমি বুদ্ধক কেতিয়াবা পাহৰি গৈছোঁ হাঁ হিন্দুসকলে বুদ্ধক তেওঁলোকৰ সুপ্ৰিম ডিটি বিষ্ণুৰ অৱতাৰ বুলি মানিছে তাৰ মানে বুদ্ধৰ অৱস্থাটো কি আছিল আপুনি ভাবক গোটেই ভাৰতবৰ্ষৰ মানুহখিনি গোটেই ব্ৰাহ্মণ্য ধৰ্মৰ মানুহখিনি বুদ্ধক বিষ্ণুৰ অৱতাৰ বুলি পূজা কৰিছে তাৰমানে বুদ্ধ কেনেকুৱা শিক্ষক আছিল বুদ্ধৰ আৰু এটা কথা যিটো মোক সাংঘাতিকভাৱে প্ৰভাৱিত কৰিছে সেইটো হ'ল বুদ্ধৰ যুক্তিবাদী কথা পৃথিৱীৰ কোনো শিক্ষক কোনো ধৰ্মগুৰু কাৰো এই সাহস হোৱা নাই বুদ্ধই যিটো কথা কৈছে বুদ্ধই কি কৈছে কৈছে তুমি কাৰো কথা বিশ্বাস নকৰিবা তুমি পুৰণি পুথি কথা বিশ্বাস নকৰিবা প্ৰাচীন লিপিও তুমি বিশ্বাস নকৰিবা তোমাৰ গুৰুৱে কি কৈছে তুমি বিশ্বাস নকৰিবা তোমাৰ ছাত্ৰই কি কৈছে তুমি বিশ্বাস নকৰিবা আনকি তুমি মোৰ কথাও বিশ্বাস নকৰিবা মই যিবোৰ কথা কৈ আছোঁ সেইটোও বিশ্বাস নকৰিবা চব কথা তুমি শুনা নিজৰ মগজুত ভাবা বিবেকক লোৱা চিন্তা কৰা নিজৰ মাজত তৰ্ক কৰা তাৰপিছত যিটো গ্ৰহণযোগ্য হয় সেইটো তুমি গ্ৰহণ কৰিবা ইমান ডাঙৰ শক্তিশালী কথা কোনো ক'ব পাৰিছে জানো চবে কৈছে যে মোৰ কথা শুনা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ নৱবৈষ্ণৱ ধৰ্মত হয় দাদা আচলতে গৌতম বুদ্ধৰ যি ফিলচফি যি দৰ্শন বৰ্তমান সময়ত অতি প্ৰয়োজন আৰু সেইকাৰণে এতিয়া দেখা গৈছে যুৱ প্ৰজন্ম বহুত জন কিন্তু বৌদ্ধ ধৰ্মৰ প্ৰতি বুদ্ধ দৰ্শনৰ প্ৰতি আকৃষ্ট হৈছে আৰু যি পাঁচটা জীৱনৰ মূল মন্ত্ৰ দিলে এখন সমাজ সুচাৰুৰূপে চলিবলৈ প্ৰকৃতাৰ্থত এই পাঁচটা মন্ত্ৰই লাগে যিটো আপুনি ক'লে যে পত্নীৰ বাবে স্বামী স্বামীৰ বাবে পত্নী বা প্ৰত্যেকজন ব্যক্তিৰ বাবে এই পাঁচটা মন্ত্ৰ আটাইতকৈ গুৰুত্বপূৰ্ণ বৌদ্ধ ধৰ্ম বুদ্ধ দৰ্শন আপোনাৰ লগত আলোচনা কৰিলে হয়তো কেইবা ঘণ্টা ধৰি আপুনি এই বিষয়ত ক'ব পাৰিব কিন্তু আজি মোৰ আলোচনাৰ বিষয় এটা বেলেগ সেই বিষয়টো হৈছে যিটো বিষয়ৰ লগত আপুনি জড়িত হৈ আছে আমি পাৰ হৈ যোৱা গুৱাহাটী গ্ৰন্থমেলাত দুদিন দুটা নিশা আমি বিশেষ সাংস্কৃতিক অনুষ্ঠান আপোনাৰ উদ্যোগত আমি চাবলৈ পাইছিলোঁ আৰু সেই সাংস্কৃতিক অনুষ্ঠানত অংশগ্ৰহণকাৰী শিল্পীসকল আছিল টিবেটিয়ান টিবেটিয়ান বুলি ক'লে বৰ্তমান সময়ত ভগৱানৰ দূত বুলি আমি যদি এজন মানুহক ভাবোঁ যিজন মানুহে সমগ্ৰ পৃথিৱী ধৰি অসংখ্য অত্যাচাৰ নিগ্ৰহ তেওঁ কান্ধত পাতি লোৱাৰ পাছতো পৃথিৱীব্যাপী যদি শান্তিৰ বতৰা লৈ আহিছে সেইজনে হ'ল দালাই লামা যিজন ব্যক্তিৰ নামটো ল'লে আমাৰ মনৰ মাজত ভক্তিৰ প্ৰদীপ জ্বলি উঠে সেই টিবেটিয়ানসকলৰ কথা ক'লে দালাই লামালৈ মনত পৰে টিবেটিয়ানসকলৰ কথা যেতিয়াই মনলৈ আহে তেতিয়াই মনলৈ আহে সাহসী এটা জাতি জীৱনৰ মূৰ নোদোৱালে তথাপি নিজৰ ঘৰৰ এখনৰ বাবে এতিয়াও তেওঁলোকে নিজৰ স্থায়ী ঠিকনা এটাৰ বাবে এতিয়াও তেওঁলোকে সংগ্ৰাম কৰি আছে পুৰুষ এটা পুৰুষ জেনেৰেশ্যনৰ পাছত আনটো জেনেৰেশ্যন আগবাঢ়ি গৈ আছে তথাপিও কিন্তু তেওঁলোকে সাহসেৰে নিৰ্বিঘ্নে শব্দটো মই নকওঁ সাহসেৰে তেওঁলোকে আগবাঢ়ি গৈ আছে সেইসকলক লৈ আপোনাৰ যাত্ৰাটোত আপুনি কেনেধৰণে আগবাঢ়ি গৈছে আৰু তেখেতসকলৰ বিষয়ে জানিবলৈ আজি আপোনাক মাতি আনিছোঁ তিব্বতী আৰু তিব্বতৰ কথা আলোচনা কৰাৰ আগত এক মিনিটত মই এটা কথা ক'ব বিচাৰোঁ আপুনি ইয়তৰ কথা কৈছে বৌদ্ধ ধৰ্ম আৰু যুৱক স্বামী বিবেকানন্দ যুৱক তেওঁ খুব কম বয়সত তেওঁ দেহ ৰাখিছে স্বামী বিবেকানন্দ সাংঘাতিকভাৱে বুদ্ধৰ দ্বাৰা প্ৰভাৱিত চিকাগো ধৰ্ম মহাসভাত গৈ পেলাই তেওঁ এইটো কথা কৈছে তেওঁৰ যিখন কিতাপ আছে তেওঁৰ যি ভলিউম আছে তাতে বাৰে বাৰে তেওঁ কৈছে তেওঁ বুদ্ধৰ শিক্ষা গ্ৰহণ কৰিছে বুদ্ধৰ নিচিনা শিক্ষক কোন আছে বুলি তেওঁ কৈছে
তো কি কৈছে সেইটো মোৰ মহা এই বৌদ্ধ চিন্তা বুলি কিতাপখনত মই লিখিছোঁ। আজি শ্যামাপ্ৰসাদ মুখাৰ্জী আধুনিক ভাৰতবৰ্ষত বৌদ্ধ ধৰ্ম পুনৰ প্ৰতিষ্ঠাৰ বাবে তেওঁ সবতকৈ ডাঙৰ যোগদান তেওঁৰ আধুনিক ভাৰতবৰ্ষত আকৌ বৌদ্ধ ধৰ্ম যাতে পুনৰ প্ৰতিষ্ঠা হয় তাৰ কাৰণে চেষ্টা কৰিছে। শ্যামাপ্ৰসাদ মুখাৰ্জীৰ কথা শুনিলে বহুতে ভাবে যে না তেওঁ অকল হিন্দুৰ প্ৰবক্তা, সেইটো কথা নহয়। তেওঁ ভাৰতৰ প্ৰবক্তা, ভাৰতৰ যিটো আত্মা, ভাৰতৰ আত্মাত বুদ্ধ সমানভাৱে আছে। সেইকাৰণে বুদ্ধক আমি জানাটো উচিত, বুদ্ধৰ কথা আমি জানা উচিত। আৰু আমি যদি শ্যামাপ্ৰসাদ মুখাৰ্জী খুব ভালকৈ পঢ়োঁ, আমি যদি বিবেকানন্দ খুব ভালকৈ পঢ়োঁ, তেতিয়াও আমি গম পাম যে বুদ্ধৰ শিক্ষাৰ মাহাত্ম ভাৰতবৰ্ষত কেনেকুৱা আছে। এতিয়া আহোঁ তিব্বতৰ কথা। তিব্বতৰ কথা, তিব্বত আমাৰ প্ৰতিবেশী এখন ৰাষ্ট্ৰ, এটা সময়ত স্বাধীন ৰাষ্ট্ৰ আছিল। বহুতে ভাবে, বহুতে কয়, আপুনি শুনিব, ময়ো বহুত সময় শুনি থাকোঁ, আমাৰ চীনৰ লগত বৰ্ডাৰ, চীনৰ লগত আমাৰ বৰ্ডাৰ আছে। আচলতে চীনৰ লগত আমাৰ কেতিয়াও কোনো বৰ্ডাৰ নাই। চীন আমাৰ প্ৰতিবেশী নহয়, আমাৰ প্ৰতিবেশী হ'ল তিব্বত। তিব্বতৰ লগতে আমাৰ বৰ্ডাৰ। চীনে কৰিছে কি, তিব্বত আহি জোৰ জবৰদস্তি দখল কৰিছে। তিব্বত দখল কৰি পেলাই এতিয়া আমাৰ লগতো শত্ৰু ভাৱাপন্ন এটা আচৰণ তেওঁলোকে কৰি আছে। তেওঁলোকে কেতিয়াবা কয় যে অৰুণাচল আমাৰ বুলি কয়। আৰে তিব্বতখনে চীনৰ নহয়, তো অৰুণাচল কেনেকৈ হ'ব? আৰু চীনৰ কথা যেতিয়া কোৱা হয়, বহু মানুহে ভাবে চীন মানে কি, চীনৰ সাধাৰণ মানুহ নহয়। চীনৰ মানুহৰ লগত আমাৰ সাতম পুৰুষে আমাৰ সম্পৰ্ক, হিউয়েন চাং ফা হিয়ান, তেতিয়াৰ পৰা আমাৰ লগত সম্পৰ্ক চীনৰ, কুমাৰ ভাস্কৰ ধৰ্মৰ হয় নহয়, তেতিয়াৰ পৰা আমাৰ কামৰূপৰ লগত চীনৰ সম্পৰ্ক। কিন্তু দেট ৱাজ বুদ্ধিষ্ট চাইনা, সেইটো বৌদ্ধ চীন। এই কমিউনিষ্ট চীনৰ কথা মই কৈ আছোঁ। এই চীনৰ কমিউনিষ্ট চৰকাৰখন যেতিয়াৰ পৰা আহিছে, তেতিয়াৰ পৰা যিমান অতপালি আৰম্ভ কৰিছে, চাৰিওপিনে অত্যাচাৰ, অমংগলীয়া কাম তেওঁলোকে আৰম্ভ কৰিছে। শেষ সবতকৈ ডাঙৰ অমংগলীয়া কাম হ'ল এই ক'ভিড, ওহান ভাইৰাছ, কিমান অমংগলীয়া কাম চাওক। সেইকাৰণে তিব্বতৰ ওপৰতো সিহঁতে অকথ্য অত্যাচাৰ কৰিছে। তিব্বত এনেকুৱা, তিব্বতী এনেকুৱা এটা জাতি, কোনোদিন কাকো আক্ৰমণ কৰা নাই, অহিংসা পৰম ধৰ্মত বিশ্বাস কৰিছিল। সিহঁতে সপোনতো ভবা নাই কোনোবা আহি পেলাই তেওঁলোকক মাৰি কাটি এনেকুৱা কৰিব। এই কমিউনিষ্ট গভৰ্ণমেণ্টে কৰিছে কি, আহি মাৰি কাটি এনেকুৱা কৰিছে যে দালাই লামাৰ লগে লগে হাজাৰ হাজাৰ তিব্বতী ভাৰতত ৰিফিউজি হৈ থাকিব লগা হৈছে। আৰু ভাৰতত যে ৰিফিউজি হৈ আছে তিব্বতীসকলে, আপুনি তিব্বতীসকলক চাওকচোন, কোনোদিন তেওঁলোকে কোনো ৰাজনৈতিক অধিকাৰ বিচৰা নাই, কোনো ক্ৰাইম নাই, ক'তো কোনো হত্যা হিংসাৰ লগত কোনো একো নাই। তেওঁলোকে ভাৰতীয় অৰ্থনীতিত সাংঘাতিক যোগদান আছে। একো নহ'লেও মাসকলে এই চুৱেটাৰ বনিছে, কাৰ্পেট বনাইছে, কিবা কৰিছে। দাৰ্জিলিঙত যিটো টিবেটিয়ানসকলৰ যিটো ট্ৰেইনিং কেম্প আছে, তাত আপুনি প্ৰত্যেক দাৰ্জিলিঙৰ টিবেটিয়ানৰ যিটো শিবিৰ, তালৈ যিসকল ব্যক্তি যায়, এইটো এটা ডাঙৰ টুৰিষ্ট স্পট হৈ গৈছে। সেই লোকসকলৰ ওচৰলৈ গ'লে গম পোৱা যায় তেওঁলোক কিমান ভদ্ৰ, মুখেৰে এষাৰ কথা নকয়। আৰু এনেকুৱা লাগে পুৰুষ হওক মহিলাসকল, তেওঁলোক যেন প্ৰতি মুহূৰ্ততে কিবা এটা ধৰ্মৰ বাণীৰ উচ্চাৰণ কৰি তেওঁলোকে নীৰৱে কাম কৰিছে। তেওঁলোকে যিখিনি কাৰ্পেট তৈয়াৰ কৰিছে, সেয়া পৃথিৱীলৈ গৈছে। এক্সেক্টলি, সেইকাৰণে তিব্বত আৰু একচুৱেলি তিব্বতী যে সংস্কৃতি, তিব্বতী যে দৰ্শন, সেইটো কি তিব্বতী দৰ্শন, তিব্বতী সংস্কৃতি হ'ল ভাৰতীয় সংস্কৃতি, নালন্দা তক্ষশিলা সংস্কৃতি। নালন্দা তক্ষশিলাৰ পৰা সেই সংস্কৃতি, সেই দৰ্শন তিব্বতলৈ গৈছে। তিব্বতলৈ, তিব্বতত গৈ পেলাই সেইটো আৰু বিকশিত হৈছে। আৰু ইন দি মিনটাইম ভাৰতৰ পৰা বিভিন্ন কাৰণত বক্তিয়াৰ খিলজি, লাষ্ট বক্তিয়াৰ খিলজি টুৱেলভ চেঞ্চুৰীত আহি পেলাই অদন্তপুৰী বিহাৰ, সোমপুৰ বিহাৰ জ্বলাই ভস্ম কৰি দিছে, পাল ডাইনেষ্টি ধ্বংস কৰি দিছে, শেষ যিটো বুদ্ধিষ্ট। তো যি হওক, সেইবোৰ কথা নকওঁ। তিব্বতীসকলৰ যিটো সংস্কৃতি, সেইটো ভাৰতীয় সংস্কৃতি। আৰু চীনে সেই ভাৰতীয় সংস্কৃতিও ধ্বংস কৰিবলৈ ওলাইছে। চীনে যিটো এই কমিউনিষ্ট চাইনাই সবতকৈ ডেঞ্জাৰাছ যিটো কাম কৰিছে, যিকাৰণে আজি আমি এই গুৱাহাটী বুক ফেয়াৰত এই ষ্টল বহাইছিলোঁ যে অসমৰ মানুহৰ সেই এৱাৰনেছটো হওক, সেই কথাটো জানক। ব্ৰহ্মপুত্ৰ হ'ল আমাৰ লাইফ লাইন, হয়নে নহয়? ব্ৰহ্মপুত্ৰ আমাৰ লাইফ লাইন, আমাৰ কালচাৰেল লাইফ লাইন, আমাৰ ইকনমিক লাইফ লাইন, আমাৰ স্পিৰিচুৱেল লাইফ লাইন, আমাৰ এভৰিথিং, আমাৰ ছ'চিয় ইকনমিক লাইফ লাইন। ব্ৰহ্মপুত্ৰৰ আগলি ভাগত চীনে মানে ডেম দিছে, এখন নহয়, দুখন নহয়, বহু ডেম ডেম দিছে। ব্ৰহ্মপুত্ৰৰ পানী বেলেগ ফালে বোৱাই লৈছে। চীনে ডেম দিছে এইকাৰণে, তেওঁৰ যুদ্ধৰ ষ্ট্ৰেটেজি, কোনোদিন মানে ধ্বংস কৰিব, তেওঁৰ ধ্বংসৰ ষ্ট্ৰেটেজি। ব্ৰহ্মপুত্ৰৰ পানী বোৱাই লৈছে, জাগাই জাগাই চিয়াং শুকাই গৈছে। তো এই যে ব্ৰহ্মপুত্ৰ ভেলি চিভিলাইজেশ্যনৰ আগলি ভাগৰ চিভিলাইজেশ্যন হ'ল টিবেটিয়ান চিভিলাইজেশ্যন।
আপনি টিবেটিয়ান সিভিলাইজেশনের খুর যদি চাই, আপনি ভোরতাল যদি চাই, বাদ্যযন্ত্র যদি চাই, কিন্তু আমার মানুহে, অসমৰ বহু মানুহে সেই সত্যটো বহু সময়ত অনুধাবন কৰিব নোৱাৰে বা উপলব্ধি কৰিব নোৱাৰে যে ব্ৰহ্মপুত্ৰ ভ্যালি সিভিলাইজেশন। আপনি ব্ৰহ্মপুত্ৰৰ পাৰ ধৰি আগুৱাই আগুৱাই গৈ থাকক, এই ব্ৰহ্মপুত্ৰৰ সিভিলাইজেশন চীনে সেইটো ধ্বংস কৰিবলৈ ওলাইছে। সেইকাৰণে আমি ষ্টল দিছিলোঁ, সেইকাৰণে আমি হাজাৰ হাজাৰ মানুহৰ লগত কথা পাতিছোঁ, আজিও আপোনাৰ লগত কথা পাতি আছোঁ যে অসমৰ মানুহে সেই এই যে ভয়ংকৰ এটা দিন আহি আছে যে ব্ৰহ্মপুত্ৰ ভ্যালি সিভিলাইজেশ্যন যে ওপৰৰ পৰা ধ্বংস কৰি কৰি আহি আছে, তলৰটোও ধ্বংস কৰাৰ পৰিকল্পনা কৰিছে, তাৰ কাৰণে মাত মাতিব লাগে, অন্তত ভইচ ৰেজ কৰিব লাগে, অন্তত গম পাব লাগে। সেই চেতনাটো হোৱাটো বহু প্ৰয়োজন, কাৰণ আপোনাৰ প্ৰতিবেশী, আপোনাৰ প্ৰতিবেশী কোনোবা অন্যায়ভাৱে আহি মাৰি কাটি আছে, আপুনি বহি চাই আছে যে মোৰ ঘৰততো একো হোৱা নাই, তো সেইটো পাপে চুবই। এটা সময়ত সেই ডকাইতখিনি সিহঁতে আপোনাকো হত্যা কৰিব, আপোনাকো ডকাইতি কৰিব। আমাৰ লগতো সেইটো হৈছে। তিব্বতত যেতিয়া চীনে এনেকুৱা কৰিছিল, আমি একো খুব এটা কৰা নাই। আমাৰ ৰাজনৈতিক নেতাসকলে বহুত ভুলো আছে, সিহঁতে একো কৰা নাই, আমিও একো কৰা নাই, আমিও উদাসীন হৈ বহি আছোঁ, আজিও উদাসীন ধৰক টু সাম এক্সটেণ্ট। তিব্বতত হৈছে, আমাৰতো একো নহয়, কিন্তু তিব্বত হাত দিছে অৰুণাচল, এতিয়া চীনে কয় অৰুণাচল আমাৰ। চীনৰ যিটো প্লেন, চীনৰ যিটো মেইন প্লেন যদি আপুনি পঢ়ে, তাতে অসমখনো তেওঁলোকৰ আছে, গোটেই হ'ল ছিকিমখনো তেওঁলোকৰ। 60 দশকতে তেজপুৰলৈকে চীনা সৈনিক আহি পাই গৈছিল। তেতিয়াহ'লে তো এই যে আগ্ৰাসী, এই কমিউনিষ্ট চাইনাৰ যে আগ্ৰাসন, কমিউনিষ্ট চাইনাৰ কিছুমান তাবেদাৰো আছে, সেই তাবেদাৰবোৰ মানে অসমত আছে, বিভিন্ন জেগাত আছে, তেওঁলোকে কমিউনিষ্ট চাইনাৰ মানে গুণগান গাই থাকে। কিন্তু তেওঁলোকে যদি আমাৰ লগত আৰ্গুমেণ্টত বহে, আমাৰ লগত সেইটো নবহে কেতিয়াও। যিটো তিব্বতৰ ক্ষেত্ৰত তেওঁলোকৰ বক্তব্য কি, এটা অহিংসা পৰম ধৰ্মত বিশ্বাস কৰা এটা জাতি তুমি জোৰ জবৰদস্তি আহি পেলাই ভাঙি কাটি মাৰি তেওঁলোকক ধ্বংস কৰি আছা। তুমি আজি অৰুণাচল গৈ আছা, তোমাৰ তিব্বতখনে চীনৰ নহয়, অৰুণাচল কেনেকৈ হ'ব? সেইকাৰণে মানুহে ভইচ ৰেজ কৰিব লাগে, এই কথাটো বুজিব লাগে। আমি যদি চুপকে থাকোঁ, আমাৰ আৰু ক্ষতি হ'ব। যিসকল টিবেটিয়ান আজি বছৰ বছৰ ধৰি ভাৰতত আছে, তেওঁলোকে নিজকে এতিয়া ভাৰতীয় বুলি কয়, কাৰণ এনেকুৱা হয় কেইবাটাও পুৰুষ ধৰি তেওঁলোকে ভাৰতত জন্মগ্ৰহণ কৰিছে, ভাৰতত বসবাস কৰিছে, ভাৰতীয় শিক্ষা সংস্কৃতিৰে তেওঁলোকে শিক্ষিত হৈছে। আপুনি এইটো আছে, আপুনি পৰণ পাৱন দালাই লামাৰ কথা শুনক। পৰণ পাৱন দালাই লামা কি কয়, ভাৰত গুৰু আমি তাৰ চেলা, তেওঁ কয়, তেওঁক সবতে আপুনি ইণ্টাৰনেট খুলি পেলাই শুনক তেওঁৰ কথা, তেওঁ ক'ব ভাৰত গুৰু আমি তাৰ চেলা। সেইকাৰণে তিব্বতীসকলে যিটো সংস্কৃতি ধাৰণ কৰি আছে, সেইটো ভাৰতীয় সংস্কৃতি। আৰু গোটেই পৃথিৱীত না, গোটেই পৃথিৱীত আপুনি চাওক, চীনে ইমান অত্যাচাৰ কৰিছে, চকুৰ আগত তেনেকুৱা, চকুৰ আগত নিজৰ মাক কাটিছে, সৰু বাচ্চা পলাই পলাই আহি গৈছে, ইয়াতে চকুৰ আগত দেউতাক হত্যা কৰিছে, সৰু বাচ্চাটো পলাই পলাই কিবাকে আহিছে, কিন্তু কোনো তিব্বতীয়ে, তিব্বতত এটা স্বাধীনতা আন্দোলন হৈ আছে, হয় না নহয়, পৃথিৱী গোটেই পৃথিৱী চাই আছে তিব্বতৰ ফালে, এনেকুৱাকৈও স্বাধীনতা আন্দোলন হয় নেকি? কাকো যাতনা দিয়া নাই, কোনো এজন চীনৰ মানুহকো সিহঁতে হত্যা কৰা নাই। সিহঁতেতো পিঠিত বোম বান্ধি পেলাই উৰাই দিব পাৰিলে হয় চীনৰ বহু ঠাই, কিন্তু সেইটো কৰা নাই, কিয়নো সিহঁতে অহিংসাত বিশ্বাস কৰে, তেওঁলোকে দালাই লামাৰ কথাত চলে। সিহঁতে কি কৰিছে, ছেল্ফ ইমলিউশ্যন হৈছে, নিজে নিজৰ গাত জুই ঢালি পেলাই বহি বহি মৰি গৈছে, এজন দুজন তিনিজন নহয়, এনেকৈ শ শ বহু চেষ্টা কৰা হৈছে, বহু চেষ্টাৰ পিছত এইটো বন্ধ হৈছে, কিয়নো সিহঁতৰ মনত সেই ক্ষোভটো আছে যে আমি অহিংসাত বিশ্বাস কৰোঁ, আমি কাকো হত্যা কৰিব নোৱাৰোঁ, মাৰিব নোৱাৰোঁ, তো আমি নিজকে আমি সেই শক্তিটো দেখুৱাওঁ, এই বুদ্ধিজীৱনত এই শক্তিটো আছে। গোটেই পৃথিৱীৰ স্বাধীনতা আন্দোলনত সেইটো এটা চবে চাই আছে যে এনেকুৱা এটা স্বাধীনতা আন্দোলন যে বেলেগ কাকো যাতনা দিয়া নাই। আপুনি বেলেগ সব স্বাধীনতা আন্দোলন চাওক, বেলেগক মাৰিছে, কাটিছে, কিবা কৰিছে, অত্যাচাৰ কৰিছে, কিমান হত্যা হিংসা হৈছে, কিন্তু তিব্বতী আন্দোলনত সেইটো হোৱা নাই। আত্মসন্মানেৰে তেওঁলোকে স্বাধীনতা, আত্মসন্মানেৰে সেইটো আমি সেইটো এনকাৰেজ কৰা নাই, সেইটোৱে সবে চেষ্টা কৰা হৈছে, সেইটোও যাতে নকৰে। কিন্তু মই সেই শক্তিটোৰ কথা কওঁ, অহিংসাত শক্তি কিমান আছে। হয় হয়, বৰ্তমান যিসকল টিবেটিয়ান আমাৰ ভাৰতবৰ্ষত আছে, যিসকল যুৱক যুৱতী, তেওঁলোকৰ মনোভাৱ, চিন্তা চৰ্চা নিশ্চয় বেলেগ হৈ গৈছে। জ্যেষ্ঠসকলৰ, বয়সস্থসকলৰ চিন্তা চৰ্চা বা বেলেগ হ'ব। আজিৰ যুৱক যুৱতীসকলৰ চিন্তাৰ পৰিসৰ কেনেকুৱা, তেওঁলোকে কি কেনেকুৱা ধৰণৰ অসুবিধাৰ সন্মুখীন হৈছে, আৰু তেওঁলোকৰ চিন্তাৰ পৰিসৰে তেওঁলোকৰ জীৱনটোক তেওঁলোকে কেনেধৰণে চাইছে? চাওক, মই একদম কম কথাত যদি এইটো কথা ক'ব লাগে, এই তিব্বতী য'ত যিবোৰ আছে, তিব্বতী য'ত যিখিনি ভাৰতবৰ্ষত আছে,
দেশৰ পৰা বিতাড়িত হৈ গৈছে, দেশৰ পৰা তেওঁলোকে পলাব লগা হৈছে, পলাই আহি পেলাই ৰিফিউজি হৈ আছে, কিন্তু তেওঁলোকে দেশক এৰা নাই। আপুনি চাব যে ৰিফিউজি অৱস্থাত তেওঁলোকে কেনেকুৱা বুক ফেয়াৰত চাইছে, কেনেকুৱা সংস্কৃতিৰ প্ৰদৰ্শন কৰিছে। তেওঁলোকে মোক কৈছে যে তিব্বতত তো সব আমাৰ যিবোৰ দ্বীপ আছে, যিবোৰ চাকি আছে, সব চাকি নুমুৱাই দিব এই কমিউনিষ্ট চাইনা। আমি জানো কিমান দিন এই যুঁজ হ'ব আমি নাজানো, কিন্তু আমি ইয়াতে ভাৰতত, ভাৰত এনেকুৱা মহান দেশ, ভাৰতৰ নিচিনা দেশত, ভাৰত হিন্দুসকলৰ দেশ, এই মহান হিন্দুত্বৰ মাজত আমি সেই চাকিবোৰ জ্বলাই ৰাখিছোঁ। এদিন তিব্বত স্বাধীন হ'ব, সেইদিন এই চাকিৰ পোহৰৰে আমি তিব্বত আকৌ জ্বলাম, তিব্বতৰ আকৌ হাজাৰ হাজাৰ চাকি জ্বলাম। আপুনি ভাবক, প্ৰত্যেকজন তিব্বতী ইয়ত বিচাৰে যে তিব্বত স্বাধীন হ'ব, আকৌ তিব্বতত যাব। তাৰ কাৰণে তেওঁলোকে প্ৰিপেয়াৰ কৰি আছে নিজক, ভাৰতত তেওঁলোকে প্ৰিপেয়াৰ কৰি আছে নিজক। তো সেই সপোনটো তেওঁলোকৰ আছে, সেইকাৰণে সেই মুভমেণ্টটো চলি আছে, অহিংসা মুভমেণ্টৰ মাজেৰে চলি আছে। আৰু ভাৰতকো তেওঁলোকে সাংঘাতিক শ্ৰদ্ধা কৰে, হিন্দুসকলকো সাংঘাতিক শ্ৰদ্ধা কৰে। পৃথিৱীৰ বোধ কৰোঁ কিয় দালাই লামা কিয় ইয়াতে ৰিফিউজি হৈ থাকিলে, পৃথিৱীত বোধ কৰোঁ ইমান মহানতা ভাৰতবৰ্ষই দেখুৱাব পাৰিছে। ভাৰতবৰ্ষৰ সৰহভাগ এতিয়া হিন্দু মানুহ, এটা সময়ত বুদ্ধিষ্ট আছিল, সেইটো বাৰু বেলেগ কথা, কিন্তু সেই যে ভাৰতীয় পৰম্পৰাৰ যিটো চেতনা, সেই চেতনাৰে এই মানুহখিনিক আঁকোৱালি লৈছে। তো ভাৰতৰ প্ৰতি শ্ৰদ্ধা তেওঁলোকৰ সদায় আছে, আৰু ভাৰতৰ প্ৰতি তেওঁলোকৰ শ্ৰদ্ধা আছে। দালাই লামা এক সত্তা, বৰ্তমান সময়ত দালাই লামা এজন ব্যক্তি নহয়, তেওঁ এটা সত্তা, তেওঁ এজন ভগৱানৰ এজন দূত। ভাৰতবাসীৰ বাবে দালাই লামা ভগৱানৰ এজন দূত, যিজন দূতে ভাৰতবাসীলৈ শান্তিৰ বাৰ্তা কৰি আনিছে, যিজন ব্যক্তি ভাৰতে সৰ্বোচ্চ সন্মানে সন্মানিত কৰিছে, আৰু সেই দালাই লামা পদাংক অনুকৰণ কৰিছে বহু ভাৰতীয়। একদম, হয় একদম। আৰু দালাই লামা প্ৰত্যেকক অহিংসাৰ মাৰ্গত চলিব গৈছে, তেওঁ সম্পূৰ্ণ বৈষম্য ৰহিত। তেওঁ চাব যে তেওঁৰ স্পীচবোৰ যদি আপুনি শুনে, তেওঁৰ কথাবোৰ যদি শুনে, গোটেই পৃথিৱী শুনি আছে। বুদ্ধ ধৰ্মৰ শাশ্বত কথাখিনি মডাৰ্ণ দৃষ্টিভংগীৰে দালাই লামাৰ মুখেৰে ওলাই আছে। মই দালাই লামাৰ এখন সৰু কিতাপ এখন ট্ৰেঞ্চলেট কৰিছোঁ, দালাই লামাৰ যিটো প্ৰবচন, যিখিনি তেওঁ উপদেশ, সেই উপদেশখিনি অসমীয়াত ট্ৰেঞ্চলেট কৰা আছে, যদি আগ্ৰহী হয় কোনোবা পঢ়িব পাৰে। কিন্তু এই যে তিব্বতীসকলৰ ওপৰত যে অন্যায় হৈছে, আৰু এই অন্যায়টো যে আমি মুখ চুপকৈ বধিৰ হৈ পেলাই শুনি থাকিব নালাগে, আৰু এই কমিউনিষ্ট চাইনাই যে লাহে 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 সমগ্ৰ ব্ৰহ্মপুত্ৰ সভ্যতা গ্ৰাস কৰি আছে, সেই কথাটো আমাৰ চেতনাত আহিব লাগে। আৰু তাৰ কাৰণে মানুহে বেলেগটো একো কৰিব নালাগে, আমি কওঁ যে চেতনাত আহিব লাগে। আৰু এই যে তিব্বতী মুক্তি আন্দোলন যে আমি কৰি আছোঁ, আমি সব অসমীয়া, আমি সব ভাৰতীয়, নিজৰ কাৰণেও তিব্বত স্বাধীন হোৱাটো প্ৰয়োজন ভাৰতৰ, কিয়নো যেতিয়া তিব্বত স্বাধীন আছিল, প্ৰতিবেশী এখন ৰাষ্ট্ৰ লাগে যি ভাৰতক সমৰ্থন কৰে, আৰু যেতিয়া তিব্বতৰ বৰ্ডাৰ আছিল, তেতিয়া 400তকৈও কম কেইটামান পুলিচ দি পেলাই বৰ্ডাৰ চিকিয়'ৰ হৈ আছিল, পৃথিৱীৰ চবতকৈ শান্তিপূৰ্ণ বৰ্ডাৰ আছিল। এতিয়া সেই বৰ্ডাৰ চিকিয়'ৰ কৰাৰ কাৰণে কমিউনিষ্ট চাইনাই আমাক গ্ৰাস কৰে, সেইটোৰ কাৰণে যিমান সৈন্য আমি মোতায়ন কৰিছোঁ, কোটি কোটি টকা ডেইলি খৰচ হৈ আছে। সেইকাৰণে ভাৰতবৰ্ষৰ মংগলৰ বাবেও তিব্বত স্বাধীন হ'ব লাগে, প্ৰত্যেকজন ভাৰতীয় বিচৰা উচিত যে তিব্বত স্বাধীন হওক, কিয়নো তিব্বত স্বাধীন হ'লে ভাৰত সুৰক্ষিত হ'ব। যেতিয়ালৈকে তিব্বত স্বাধীন নহয়, ভাৰত অসুৰক্ষিত। এই কমিউনিষ্ট চীনে যেতিয়া সুযোগ পাব তেতিয়াই ভাৰত আক্ৰমণ কৰিব, তাৰ প্ৰচেষ্টা অহৰহ তেওঁলোকে কৰি আছে। টিবেটিয়ানসকলৰ বৰ্তমান মই যুৱক যুৱতীসকলক লৈছোঁ, তেওঁলোকৰ আৰ্থ সামাজিক জীৱনটো কেনেকুৱা এতিয়া আপোনাৰ দৃষ্টিত? চাওক, তিব্বতীসকলে নিজেতো সৰু সৰু এণ্টাৰপ্ৰেনাৰশ্বিপ বিজনেছ কৰি আছে, সেইটো সিহঁতে নিজাক বহুত কৰ্মক্ষম কৰিছে। আপুনি বিভিন্ন ঠাইত তিব্বতী মানুহ কাম কৰি আছে, সিহঁতে কম্পিউটাৰ চায়েন্সে কওক, বিভিন্ন ভাৱত তিব্বতী মানুহ ইনভল্ভ হৈ আছে। তেওঁ ভাৰতক সাংঘাতিক এটা যোগদান দি আছে, আনকি ভাৰতৰ সৈন্য বাহিনীতো বহুত যোগদান আছে তিব্বতৰ। তো সেইকাৰণে তেওঁলোকৰ অৰ্থনীতিটো তেওঁলোকে নিজে কাম কৰিছে, এজনো বহি নাথাকে। যদি মাও বহি থাকে, মাও সেই সিহঁতৰ চুৱেটাৰ এছ'চিয়েশ্যন আছে, চুৱেটাৰ বনে, কোনো বহি নাথাকে। তেনেকুৱা নহয় যে সিহঁতে বহি বহি মানে আনপ্ৰডাক্টিভ হৈ কোনেও নাথাকে, সেইকাৰণে তেওঁলোকৰ অৰ্থনীতিটো যথেষ্ট শক্তিশালী। আপুনি আমাৰ ডিব্ৰুগড়ত চাওক, ডিব্ৰুগড়ত যিটো মাৰ্কেট আছে চব তিব্বতী, এই যে ভুটীয়া মাৰ্কেট বুলি কয় এইটো ভুল, এইটো তিব্বতীয়ান মাৰ্কেট। আৰু গুৱাহাটীটো আছে, তিব্বতীয়ান মাৰ্কেট আছে, তেওঁলোকে বিজনেছ কৰি আছে, তেওঁলোকতে বহি পেলাই, আৰু তেওঁলোক বহু উচ্চ শিক্ষাৰে শিক্ষিত, আৰু তেওঁলোকৰ লগত কথা পাতিলে গম পাব, ভাৰতবৰ্ষততো আৰুতো ৰিফিউজি আছে,
আপনি সেই রিফিউজিবোৰক চাওক আসলে টিবেটিয়ান সকলৰ বৰ্তমান সময়ত তেওঁলোক হয় তেওঁলোক শৰণার্থী যেটো শৰণার্থী শব্দ আমি ইংৰাজীত ৰিফিউজি বুলি কওঁ কিন্তু টিবেটিয়ান সকলৰ লগত কথা যেতিয়া পাতো এই এতিয়া ৰিফিউজি শব্দটো শুনিবলৈ মন নাযায় একদম মই টিবেটিয়ান ৰিফিউজি ইচ্ছাকে কওঁ যাতে মানুহৰ মনত ৰিফিউজি তো আৰু বহুত আছে টিবেটিয়ান বৰো ৰিফিউজি যেনেকৈ আপোনাৰ প্ৰতিক্ৰিয়া হল মই কিয় ৰিফিউজি কৈ আছো তেওঁলোকে নিজেও কয় যে আমি ৰিফিউজি কিন্তু আমি এনেকে ইমান গ্ৰেছফুল ৰিফিউজি আমি প্ৰত্যেক মানুহে টিবেটিয়ান সকলক আকোৱালি ল'ব হয়না বেলেগ বেলেগ তো বহুত রিফিউজি আছে আমার তেওঁলোকে গৈ পেলাই কোনোদিন আমার কোনো ধর্মীয় স্থান আগ্রাসন করিব যোৱা নাই আমার জঙ্গল দখল করিব যোৱা নাই আমার ওয়েটল্যান্ড দখল করিব যোৱা নাই রাজনৈতিক শক্তি লাগে সেখানে চিওর বাখর হুলস্থুল ঢাপা মখরা করা নাই বহু টিবেটিয়ান আছে সিহতে কেতিয়াও ভারতীয় গণতান্ত্রিক প্রক্রিয়া সোমাবলৈ চেষ্টা করা নাই কোয়া নাই সিটিজেনশিপ লাগে ভোটাধিকার লাইট লাগে এবার একো কোয়া নাই আচ্ছা এই কথা তেওঁলোকে আছিল কি ভোটাধিকার বিচাৰে বিচৰা নাই তেওঁলোকে বিচাৰে কোনো সরকারি চাকৰি প্ৰতি তেওঁলোক আকৰ্ষিত নাই তেওঁলোকে বিচাৰে যে আমি তিব্বতত যাম তিব্বত স্বাধীন হ'ব তিব্বতত যাম কিন্তু আচৰিত কথা সেই টিবেটিয়ান সকলক মই সেই কথা খাৰে কওঁ টিবেটিয়ান সকলক মই এই কাৰণে সমৰ্থন কৰোঁ তেওঁলোকে ভোটাধিকার বিচৰা নাই তেওঁলোকে কোনো সরকারি চাকৰি বিচৰা নাই কিন্তু তেওঁলোকে ভাৰতীয় সেনাবাহিনীত গৈ টিবেটিয়ান পুরুষ মহিলাকে হাতের কামেরে ভারতীয় অর্থনৈতিক স্বাবলম্বী করেছে বুদ্ধ ধর্মের বাণী প্রচার করেছে আর যত যাইতে টিবেটিয়ান সকল বসতি করে সেই ঠাইখিনি কিন্তু খুব শান্তিপূর্ণ আর সেই ঠাইখিনিত অশান্তিকর পরিবেশ সৃষ্টি করবলে চেষ্টা চলোৱা নাই আর সেইভাবে টিবেটিয়ান সকল কিন্তু আমার অতি আপন অতি আপন ভাই ভনী আর দুনিশা আপনাদের সাংস্কৃতিক অনুষ্ঠান পরিবেশন করেছিল অপূর্ব সেই সাংস্কৃতিক অনুষ্ঠানত আর তাত অরুণাচলী লোকনৃত্য আমি দেখা পাইছিলো আর টিবেটিয়ান সকল সেই ভারতবর্ষর অরঙে দরঙে আছে বিশেষকৈ উত্তর পূর্বাঞ্চল আমি দার্জিলিংৰ পৰা আৰম্ভ কৰি উত্তৰ পূৰ্বাঞ্চল টিবেটিয়ান সকল বহু পৰিমাণে আছে নেকি কোন ঠাইত বেছিকৈ আছে টিবেটিয়ান বৰ মানে ছেটেলমেণ্ট আছে টিবেটিয়ান ছেটেলমেণ্ট আছে এই তেনজিং গাঙত আছে আমাৰ ওচৰত অৰুণাচলত এই কালাকটাং যোৱাৰ ৰাস্তাত তাৰপিছত মেকলিনগঞ্জত আছে তাৰপিছত হিমাচল প্ৰদেশত আছে টিবেটিয়ান ছেটেলমেণ্ট আছে এণ্ড টিবেটিয়ান সকলৰ ক্ষেত্ৰত আৰু এটা কথা অত্যন্ত প্ৰযোজ্য এইটো আপনি চাব যে টিবেটিয়ান সকলে তেওঁলোকৰ কালচাৰ তেওঁলোকৰ সংস্কৃতি এৰি পেলাই আমাৰ যেনেকুৱা বেলেগ বেলেগ ভাৰতীয় সংস্কৃতিও বহুত শক্তিশালী সেই সংস্কৃতিত যা যোৱা নাই সেইটো সবতকৈ ডাঙৰ কথা তেওঁলোকে ভাষা হেৰা নাই কিমান পাৰ্চেণ্টেজ পইণ্ট কিবাও নোলাব ভাৰতবৰ্ষৰ জনসংখ্যাত টিবেটিয়ান কি সামান্য 1% আধা পাৰ্চেণ্টো নোলাব কিন্তু তেওঁলোকে ভাষা এৰা নাই সংস্কৃতি এৰা নাই তেওঁলোকে তেওঁলোকৰ সপোন এৰা নাই তো সেইটো আমিও তাৰ পৰা শিকিব লগা বস্তু দেশক যে ভাল পাব লাগে যে ভাৰতবৰ্ষ আমাৰ দেশ এই দেশ আমাক সব দিছে এই দেশ আমাক সুখ স্বাচ্ছন্দ্য সব দিছে দেশক ভাল পাব লাগে সেই কথাটোও আমি বহুতে টিবেটিয়ানসকলৰ পৰাও শিকিব লাগে যে দেশৰ পৰা বিতাড়িত হৈছে কিন্তু দেশক তেওঁলোকে এৰা নাই আৰু মই মনে প্ৰাণে বিশ্বাস কৰোঁ যে তিব্বত স্বাধীন হ'বই নিশ্চয় হ'ব মোক বহুতে সোধে যে চীন ইমান শক্তিশালী চীনৰ পৰা সম্ভৱ হ'ব জানো মই তেতিয়া ৰাছিয়াৰ কথা কওঁ ৰাছিয়া কিমান শক্তিশালী আছিল কিমান তথাপিতো ভাঙি টুকুৰা টুকুৰা হৈ গ'ল চীনো ভাঙি টুকুৰা টুকুৰা হ'ব কিয়নো চীনত আপুনি দেখিছে যে বেলেগ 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 ঠাইতো তেনেকুৱা বিদ্ৰোহ আৰম্ভ হৈছে টিয়েনমেন স্কোৱাডত তেওঁ নিজৰ ল'ৰা ছোৱালীকেইটাক গুলিয়াই মাৰিছে যে গণতন্ত্ৰ বিচাৰিছে গুলিয়াই মাৰিছে তেনেকুৱা এখন দেশ যেই দেশৰ নিজৰ ল'ৰা ছোৱালীখিনি গণতন্ত্ৰ বিচাৰিলে গুলিয়াই মাৰে সেই দেশৰ পৰা আপুনি কি আশা কৰিব সেই গভৰ্ণমেণ্টৰ পৰা আপুনি কি আশা কৰিব চীনৰ শক্তি এতিয়া লাহে লাহে নিঃশেষ হৈ গৈছে আৰু আপোনাৰ এই কভিডৰ যি যন্ত্ৰণাটা পৃথিৱীলৈ বিয়পালে এই যন্ত্ৰণা বিয়পোৱাৰ পাছতে বহু প্ৰকাণ্ড উদ্যোগ চীনৰ পৰা লাহে লাহে খহি গৈছে উদ্যোগৰ পাহাৰ খহি যোৱাৰ মানে অৰ্থনৈতিক হৈ গৈছে যি কি নহওক দাদা খুব ভাল লাগিল আপোনাৰ লগত কথা পাতি দৰ্শকসকল এয়া আমি সৌম্যদীপ দত্ত ডাঙৰীয়াৰ লগত যৎকিঞ্চিত টিবেটিয়ানসকলৰ বিষয়ে জানিবলৈ চেষ্টা কৰিলোঁ সঁচাকৈ তেখেতে কোৱাৰ দৰে মোৰো ক'বলৈ মন গৈছে এটা দুৰ্দান্ত সাহসী জাতি এই সাহসী জাতিটোৱে অহিংসাত বিশ্বাস কৰে তেওঁলোকে দেশমাতৃক ভাল পায় আৰু তেওঁলোকে দেশমাতৃক ভাল পোৱাৰ এক অনন্য চানেকি নিজৰ মাতৃভাষা তেওঁলোকে বুকুত সাৱতি আজিও মাতৃভাষাতে কথা কয় সপোন তেওঁলোকৰ আছে তেওঁলোক আকৌ সেই স্বাধীন টিবেটলৈ ঘূৰি যাব আমিও বিচাৰোঁ আমাৰ ভাই ভনী তেওঁলোকৰ ক্ষেত্ৰত আজিকালি এনেকুৱা লাগে এই শৰণাৰ্থী শব্দটো যেন আমি তেওঁলোকক নকওঁ
কারণ তেওঁলোক আমাৰে ভাই ভনী। আমাৰ ঘৰৰ তেওঁলোক আলহী, এদিন নিজ গৃহলৈ তেওঁলোক ঘূৰি যাব আৰু যেতিয়াই তেওঁলোকে নিজ গৃহলৈ উভতি যাব তেতিয়াই কিন্তু তেওঁলোকে ভাৰতৰ প্ৰতি থকা সেই মৰম চেনেহ সদায় ৰাখিব আৰু ভাৰতক আজি তেওঁলোকে আৰ্থিকভাৱে স্বাৱলম্বী কৰি দিছে। দেশ সেৱাৰ ক্ষেত্ৰতো তিব্বতীয়ানসকলৰ যি দায়বদ্ধতা আমি সদায় শ্ৰদ্ধা কৰোঁ। আৰু আজি এইখিনি কথা আমি আলোচনা কৰিবলৈ এজন আমাৰ সন্মানীয় অতিথিক আমন্ত্ৰণ জনাই আনিছিলোঁ। দাদা খুব ভাল লাগিল আপোনাৰ লগত কথা পাতি। পৰৱৰ্তী অনুষ্ঠানত এগৰাকী মহান অতিথিক আমি আকৌ লগ পাম, আমি বহু কথা আকৌ জানিবলৈ চেষ্টা কৰিম। ধন্যবাদ, ধন্যবাদ দাদা।